জিলার মৈরাভারি উন্নয়ন খণ্ডৰ অন্তৰ্গত বৰ্ষপুৰি গাঁৱৰ পঞ্চায়তত অংশগ্ৰহণ হৈছে অৰুণোদয় আঁচনিৰ নামত ব্যাপক দুৰ্নীতি। প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি চি এছ পিয়ে গোপন বুজাবুজিৰ বিনিময়ত প্ৰকৃত অৰুণোদয় আঁচনিৰ ধন প্ৰাপ্য ব্যক্তিক নিদি জালিয়াতিৰে এক নামেৰে আন এগৰাকী মহিলাক প্ৰদান কৰিলে আঁচনিৰ টকা। চি এছ পিক 1500 টকা নিদিয়াৰ বাবে সংগঠিত কৰিলে একাউণ্ট জালিয়াতিৰ ঘটনা। এই অভিযোগ বৰ্ষপুৰি গাঁৱৰ অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত ৰফিকুল ইছলাম আৰু পত্নী সুনুফা খাতুনৰ। দুখীয়া ৰফিকুল ইছলাম আৰু পত্নীয়ে অৱশেষত ন্যায় বিচাৰি কাষ চাপিছে সংবাদ মাধ্যমৰ। শূন্য সহনীয়তা নীতিৰ কথা কোৱা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এনেদৰে জালিয়াতি কৰা চি এছ পি স্বত্বাধিকাৰীসকলৰ ওপৰত কি ব্যৱস্থা ল'ব সেয়া সময়ত হ'ব লক্ষণীয়। অৰুণোদয় আঁচনি এটা মোক দিলে, মই দুখীয়া মানুহৰ কাৰণে আঁচনিটো দিছে, এই আঁচনিৰ টকাখিনি চি এছ পি মিলাই পেলাই এই টকাখিনি খাই দিছে। মোৰ যিটো একাউণ্ট দিছে তাৰ বেলেগ আৰু এইটো একাউণ্ট দিছে, দুই একাউণ্ট মিলি টকাখিনি উঠাই খাই পেলালে, মোক টকাখিনি নিদিলে। মই প্ৰেচিডেণ্টক বিচাৰ দিছোঁ, মেম্বাৰসকলক বিচাৰ দিছোঁ, মই উলুবাৰী থানাটো কেছ কৰিছোঁ, কিন্তু মই এইটো কোনো আপোনাৰ হাতত কি প্ৰমাণ আছে আপোনাৰ পইচা উঠাই তেওঁ খালে বুলি? কি প্ৰমাণ আছে আপোনাৰ হাতত টকাখিনি যে উঠাইছে অৰুণোদয় আঁচনিৰ? মোৰ একাউণ্ট লৈ মই বেংকত গৈছোঁ, বেংকৰ পৰা মেনেজাৰৰ ওচৰত গৈছোঁ, ষ্টেটমেণ্ট বাহিৰ কৰিছোঁ, টকাখিনি সিহঁতে উঠাই পেলাই খাই দিছে, মোক টকাখিনি নিদিয়ে। চি এছ পি কোন? মই এইটো কাৰণে মই থানাত বিচাৰ দিছোঁ, থানাত উলুবাৰী থানাত কেছ কৰিছোঁ আৰু প্ৰেচিডেণ্টক কৈছোঁ, মেম্বাৰসকলক কৈছোঁ, কিন্তু মোৰ টকাখিনি এতিয়ালৈকে দিয়া নাই। সিহঁতে কৈছে মিলাই দিব, এতিয়ালৈকে মিলাই দিয়া নাই। কোন চি এছ পি? এই বৰ্ষাপুৰি কুতুবুদ্দিন চি এছ পি নাম। কুতুবুদ্দিন চি এছ পি কুতুবুদ্দিন আৰু টকাখিনি ডাবল কৰিছে, মোকো যিটো পাছবুক দিছে আৰুজনৰ এইটো পাছবুক দিছে, একাউণ্ট নম্বৰ দুটা চেম একেই, একাউণ্ট নম্বৰ চেম এক দি সেইটো মানুহৰ আধাৰ কাৰ্ড লিংক কৰি টকাখিনি উঠাই দিছে। যেতিয়া অৰুণোদয় লৈছিলে আপুনি ডকুমেণ্ট জমা দিছিলে নাই? ডকুমেণ্ট জমা দিছিলোঁ, মোৰ পৰা 1500 টকা বিচাৰিছে। মই 1500 টকা, মই এতিয়া দুখীয়া মানুহ, 1500 টকা ওলাই দিব নোৱাৰিলোঁ, সেইকাৰণে সিহঁতে 1500 টকা দি বেলেগৰ আধাৰ কাৰ্ড লিংক কৰাই টকাখিনি উঠাই দিছে। কোনে বিচাৰিছিলে পইচা? এই ৰাশিদে, মৰিয়ম নিচা চি এছ পি যিটো, এইটো ৰাশিদে মোক 1500 টকা বিচাৰিছে। মাইকীজনৰ পৰা টকা লৈ কিনি এই টকাখিনি উঠাই দুয়োজনে মিলাই পেলাই খাই দিছে। মানে আপোনাৰ যিটো নম্বৰ, একাউণ্ট নম্বৰ, সেই বেলেগ এজনক আমাৰ বেলেগ এজনক দিছে, এই যে সেইটো মানুহজনৰ একাউণ্ট, এই যে এইটো, এই যে মাইকীজন, এই যে একাউণ্ট, এইটো মোৰ একাউণ্ট। ঠিক আছে, মোবাইল নম্বৰ আছে, সেইটো মোবাইল নম্বৰটো মোৰ আছে আৰু বেংকৰ একাউণ্টত মোবাইল নম্বৰটো মোৰ একাউণ্ট, এই মোবাইল নম্বৰ। ষ্টেট বেংকৰ ষ্টেটমেণ্ট আপুনি উঠাইছিলে নে? মই উঠাইছোঁ, আনোৱাৰ যে প্ৰেচিডেণ্ট, আনোৱাৰে উঠাই দিছোঁ। আপুনি প্ৰেচিডেণ্টৰ ভাই আনোৱাৰে ষ্টেটমেণ্টটো ওলাই দিছে। কোন বেংক? মই বেংকত মেনেজাৰক 3-4 দিন দৰাস্ত দিছোঁ, মেনেজাৰে দৰাস্ত মোৰ লোৱা নাই, বেংকৰ পৰা আঁতৰাই দিছে, সকলো চি এছ পিয়ে জানে এই ঘটনাটো। কোন বেংকত একাউণ্ট? এইটো মৈৰামাৰী বেংকত। কি বেংক? নাম কি? এই পাঞ্জাৱ বেংক, এতিয়া পাঞ্জাৱ হৈছে, আগতে ইউনাইট আছিল। এই আমাৰ বৰ্ষপুৰি গাঁৱৰ ভৰজতালীৰ পুতেক ৰবিকুল ইছলাম, তেওঁ এই কুতুবুদ্দিন চি এছ পিৰ তাত একাউণ্ট খুলিছিল। একাউণ্ট খোলাত পিছত সি আমাক দুটা কপি আনি দেখাই যে একেটাই নম্বৰ দুয়োজনৰ। কাৰ কাৰ নম্বৰ? এটা হনুভা খাতুন আবুল কাছেম আৰু এটা হ'ল ৰবি, এই হনুভা খাতুন ৰবিকুল ইছলাম, দুয়োটাই একেটাই নম্বৰ। কেনেকৈ সম্ভৱ এইটো? সম্ভৱতো আমি ক'ব নোৱাৰোঁ, চি এছ পিয়েহে ক'ব পাৰিব, আমিতো গোটেইখিনি নাজানো কেনেকৈ হ'ল। যিহেতু দেখা গৈছে যে এটা অৰুণোদয় আঁচনি, অৰুণোদয় আঁচনিখনে ৰবিকুল ইছলামৰ নামত আছে, ফিতা হৰজতালি, এইটো আপুনি গম পায়? হ্যাঁ জানো। আপুনি গাঁওবুঢ়া হিচাপে কি ক'ব? কওঁ মানে গাঁওবুঢ়া হিচাপেতো এইটো পাগল মানুহ, ব্ৰেইন কেইদিনমান পিছত নষ্ট হৈ যায়, পিছত আনি এই কুতুবক আমি ঘৰত আনি কৈ দিছোঁ যে এইটো কেনেকৈ হ'ল, তুমি এইটো মিলা প্ৰীতি এটা কৰি দিয়া, পিছত আৰু মানে একোই খবৰ নকলে মোৰ তাত। মৈৰাবাৰীৰ পৰা ৰাবুল ইছলামৰ ৰিপৰ্ট, ৰিপৰ্টাৰ একটা নিউজ।